এয়া চাওক মই এতিয়া পাকঘৰত আহিলোঁ আৰু এয়া চাওক ফুলকবি মই পৰঠা বনাওঁ আজি। এয়া চাওক মই ফুলকবিখিনি এনেকুৱা কাটি ল'লোঁ আৰু কি কয় ধুই ল'লোঁ এতিয়া। আৰু আমাৰ বাবু চাওক একো পাকঘৰত শান্তিকৈ কৰিব নিদিয়ে, কি কৰি আছে। এয়া চাওক মই এনেকুৱাকৈ ৰুটি লগাইছিলোঁ ফুলকবিখিনি। আছে কি হ'ল? এয়া চাওক মই অকণমান আদা নহৰু লৈছোঁ। এয়া চাওক মই ফুলকবিখিনি গ্ৰেট কৰি ল'লোঁ আৰু ইয়াত অকণমান আদা নহৰু আৰু এটা জলকীয়া দি দিছোঁ। তাৰপিছত টাৱা পাতি থৈছোঁ, আটা সানি থোৱা আছে, নাম গাখীৰ চাহ। এতিয়া মই আদা নহৰু দি দিলোঁ, ইয়াত নিমখ দি দিম, তাৰপিছত অকণমান জিৰা গুড়া দি দিম, এতিয়া খাবলৈ টেষ্টটো ভাল লাগিব আৰু ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু আটাটো মই এচক সানিয়ে থৈছোঁ। এয়া চাওক মই পুৰি নিচিনা দুটা সৰু সৰুকৈ বেলি ল'লোঁ আৰু ইয়াত মই এইখিনি দি দিম। যেনেকুৱা আলু পৰঠা বনাই চেম সেনেকুৱাই বনাব লাগিব। আৰু এইখিনি ছাইডখিনি মই প্ৰেছ কৰি দিছোঁ। আৰু মই ভিডিঅ' দিবই পৰা নাই কাৰণ মই ৰেগুলাৰ এতিয়া দোকান গৈ আছোঁ আৰু মই ভাবিছোঁ মানে দোকান যাম আৰু আহিম আৰু সেনেকুৱা ভিডিঅ' বনাম। আৰু বহুত দিন মই দোকান এৰি দিয়া হৈছিলে আৰু 2 বছৰমান মই পাৰ্লাৰ এৰি দিছিলোঁ। এতিয়া আকৌ আৰম্ভ কৰিলোঁ কাৰণ বাবু অকণমান ডাঙৰ হৈ গ'ল। আৰু এয়া চব মোৰ পৰঠাটো বেলা হৈ গ'ল। এয়া চব চেম পৰঠা নিচিনাই বনাব লাগিব। এতিয়া অকণমান তেল দি দিম। অকণমান মই সিজাই লৈছোঁ, তাৰপাছত তেলটো লগাই দিছোঁ। এয়া চব মোৰ পৰঠা হৈ গ'ল। এয়া চব মোৰ ফুলকবি পৰঠা হৈ গ'ল। আৰু এইফালে চবকে বাঢ়ি দিলোঁ মই। আজি পৰঠা হৈ গ'ল আৰু ইয়াত চাহ বনাই আছে। এয়া চাওক আজি বাবুৰ দাদা আহিছে খেলিবলৈ আৰু সেহেঁতিটো দাদাক ঠেলি দিছে, চলাই দিছে বাবু তই হা আৰু একো খেলনা চুব নিদিয়ে দাদা। এয়া চাওক দুটা পূৰা বদমাছি হৈছে আজি দেই। এতিয়া মই আহি গ'লোঁ পাকঘৰত আৰু এয়া চাওক সৰু মাছ যোৱাকালিয়ে লৈছিলে, কি বদিয়া মাছ নে কি কয় এইটো। এয়া চাওক মই হালধি নিমখ দি দিলোঁ আৰু এইফালে মই কেৰাহী পাতি থৈছোঁ আৰু মাছখিনি দি দিম। এতিয়া গোটেইখিনি দি দিম কাৰণ বেছি মাছ নাই। এইখিনি মাছখিনি মই ফ্ৰাই কৰিলোঁ। এতিয়া এয়া চাওক মোৰ মাছখিনি ফ্ৰাই হৈ গ'ল। আৰু মোৰ ভিডিঅ'খিনি যাওঁতে অকণমান দেৰি হৈ যায় আৰু কেলৈ দেৰি হয় মই আপোনালোকক জনাম বাৰু কেইদিনৰ পাছত। দেৰি হৈ যায় ভিডিঅ'বোৰ দিওঁতে। আৰু এয়া চাওক মাছখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল। এইখিনি উলিয়াই দিম মই এতিয়া। তেলটো গৰম হৈ গ'ল, পাঁচফোৰণ দি দিলোঁ। এতিয়া মই দি দিম আদা নহৰু, দি দিম বিলাহীখিনি। এইফালে মই বনাই আছোঁ খানা। আমাৰ বাবু চাওকচোন কি কৰিছে। বাবুৰ আইতাই কুকুৰা পুহিবলৈ কিনি আনিছে আৰু এয়া চাওক মোবাইল লৈ ল'লে দেই কেমেৰা কৰিব। দেখিছে কেনেকৈ মৰম কৰিছে বিবি। এচক মই ইয়াত হালধি আৰু নিমখ আৰু জিৰা গুড়া দিছোঁ। অকণমান পানী দি দিম। আমাৰ বাবুক দেখিলে ন কুকুৰাখিনি কেনেকুৱা দিগদাৰী কৰি আছে। আজিকালি কেমেৰা কৰিব নিদিয়ে, মোবাইলটো কাঢ়ি লৈ সিয়ে কেমেৰা কৰে বুলি কয়। আৰু তাৰ চাইকেলটো ওপৰত উঠাই থৈ দিম, দেখিছে নহ'লে বহুত দিগদাৰী কৰে চাইকেলটো। এইফালে এয়া চাওক উতলিছে আৰু মই মাছখিনি এতিয়া দি দিম আৰু গেছটো কমাই কিনি ঢাকি থৈ দিম। এয়া চাওক মোৰ মাছ তৰকাৰী হৈ গ'ল। ঢাকি দিওঁ আৰু বন্ধ কৰি। নমস্কাৰ, আশা কৰোঁ আপোনাৰ সকলো ভালে আছে। নতুন ভিডিঅ'ত আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। যাবলৈ ওলাইছোঁ মানে আমি দহ খাবলৈ যাবলৈ ওলাইছোঁ। আমাৰ ঘৰৰ ওচৰত গৈ ওলালোঁ আৰু হাজবেণ্ড আহি আছে। তাৰপিছত হাজবেণ্ড আৰু মই যাম। সেয়ে আমি ওলালোঁ আৰু এতিয়া যাওঁ। এইফালে আমি ওলালোঁ আৰু এতিয়া গৈ আছোঁ। বেছি দূৰ নহয়, আমাৰ ঘৰৰ ওচৰতে দাদা এজনৰ ঘৰত দহা আছে, সকাম আছে, তাতে যাওঁ আমি। এইফালে আছে মাছ ভাত, গাহৰি মাংস। এইফালে মই মাছ ভাত খাইছোঁ, এইফালে বাইদেউ গাহৰি নালাগে।
ইউটিউবত ওই হুমেদা Orang mana? Dia kau kilo lagi.